হেল্ল' এভৰি ওৱান ৱেলকাম টু চিম্প্লিফাইং চিভিল ছাৰ্ভিচ চিম্প্লিফাইং চিভিল ছাৰ্ভিচ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আছাম ইকনমীৰ চাৰি নম্বৰ লেকচাৰটো পাইছোঁহি আৰু এই লেকচাৰটোৰ জৰিয়তে আছাম ইকনমীৰ এটা গুৰুত্বপূৰ্ণ টপিক সেইটো হৈছে এল এট চেক্টৰছ অফ আছাম তাৰ ওপৰত ইন ডিটেইলছকৈ ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰিম বিশেষকৈ এল এট চেক্টৰসমূহে আমাৰ অসমৰ ইকনমীৰ ওপৰত কিদৰে হেল্প কৰিছে বা অসমৰ ইকনমীৰ ডেভলপমেণ্টৰ ক্ষেত্ৰত কিদৰে হেল্প কৰিছে তাৰ ওপৰত ইন ডিটেইলছকৈ জানিবৰ কাৰণে চেষ্টা কৰিম লগতে ইয়াৰ ৰিলেটেড যিবোৰ প্ৰব্লেম আছে আৰু সেই প্ৰব্লেমসমূহৰ চলিউচনৰ কাৰণে গভৰ্ণমেণ্টে কি কি ধৰণৰ মেজাৰছসমূহ গ্ৰহণ কৰিছে পলিচিসমূহ গ্ৰহণ কৰিছে সেইবোৰৰ ওপৰত ইন ডিটেইলছকৈ ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰিম যিসকলে সকলে বর্তমান আমার আসাম ইকোনমির আগর ভিডিও সম্ভব চাইলকে সাই লো পাৰে তো আমি আসাম ইকোনমির বহু বেশি ইম্পর্টে কিছু টপিক এছ এক্সাম্পল উই কেন সি ডি পি অফ আসাম ডি পি অফ আসাম পেপিটাল ইনকাম অফ আসাম লিটার্সি রেট ওকে সো এইবিল নানানটা টপিকৰ ওপৰত ইন ডিটেইলসকে ডিসকাশ করে থ গিয়ে যদি চাওয়া নেই চাই লোক পার যখন আমাৰ হোৱাটছআপ গ্রুপ টেলিগ্ৰাম গ্ৰুপত জইন হ'ম বুলি ভাবিছে তেওঁলোকে জইন হ'ব পাৰে ইয়াৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম ছ' লেট ষ্টাৰ্ট ছ' আছাম ইকনমীৰ চিলেবাছটোৰ ওপৰত আমি ফাৰ্ষ্ট ক্লাছতে ইন ডিটেইলছকৈ ডিচকাছ কৰিছিলোঁ তাত আমি আছাম ইকনমীৰ চিলেবাছৰ অন্তৰ্গত টপিকসমূহ আমি কিদৰে পঢ়িম বা ইয়াৰ কিদৰে আমি এটা আছাম ইকনমীৰ আভাস ল'ব পাৰোঁ সেইটোৰ ওপৰত ইন ডিটেইলছকৈ ডিচকাছ কৰিছিলোঁ ছ' আছাম ইকনমীৰ যি নেকি ফাৰ্ষ্ট আমাৰ চিলেবাছৰ অন্তৰ্গত এন অভাৰভিউ সেইটো আমি বৰ্তমানলৈ কমপ্লিট কৰিছোঁ ইয়াৰ পিছত আমি আগবাঢ়িছিলোঁ আছাম এগ্ৰিকালচাৰ এণ্ড এলেক চেক্টৰৰ ওপৰত আৰু আছাম এগ্ৰিকালচাৰৰ লগত ৰিলেটেড থকা সকলোবোৰ ইছ্যুছ আমি বৰ্তমানলৈকে পঢ়ি শেষ কৰিছোঁ আছাম এগ্ৰিকালচাৰ ক্ষেত্ৰখন কেনেকুৱা হয় ইয়াৰ লগত ৰিলেটেড থকা প্ৰব্লেমসমূহ কোনবোৰ হয় গৰম মেলাই কি কি মিজাৰ্ছ গ্ৰহণ কৰিছে অ'কে চ' সেইবিলাকৰ ওপৰত আমি ডিটেইলছকে ডিচকাছ কৰিছিলো আৰু আজি আমি আগবাঢ়িম তাৰে অন্তৰ্গত অন্য এটা টপিক সেইটো হৈছে এলাইট চেক্টৰ গতিকে আই হোপ আপোনালোকে এইটো ভিডিঅ' ভাল পাব চ' ফাৰ্ষ্ট অফ অল এলাইট ছেক্টৰসমূহত ডেভলপমেণ্টৰ কাৰণে কিছুমান ৰিভলিউচন অনা হৈছিলে আৰু সেই ৰিভলিউচনসমূহৰ জৰিয়তে আমি এলাইট ছেক্টৰসমূহ কিদৰে ডেভেলপ কৰিব পাৰোঁ সেইটোৰ ওপৰত বিশেষকে কিছুমান ষ্টেপ গ্ৰহণ কৰা হৈছিলে ছ' ৰিভলিউচনসমূহৰ জৰিয়তে আমি আমাৰ এল এট চেক্টৰসমূহৰ বিষয়ে ইন ডিটেইলছকৈ পঢ়িবৰ কাৰণে চেষ্টা কৰিম ছ' সেই ৰিভলিউচনসমূহৰ ভিতৰত ফাৰ্ষ্ট অফ অল আহিব আমাৰ ব্লু ৰিভলিউচন যিটো পিচি কালচাৰত জড়িত আছে অ'কে গতিকে ব্লু ৰিভলিউচনৰ ওপৰত আমি ইন ডিটেইলছকৈ পঢ়িবৰ কাৰণে চেষ্টা কৰিম লগতে পিচি কালচাৰ যে নেকি এল এট চেক্টৰ হয় সেই চেক্টৰটোত কি কি ধৰণৰ প্ৰব্লেমসমূহ আছে আৰু লগতে গভৰ্ণমেণ্টে কি কি ধৰণৰ ষ্টেপ গ্ৰহণ কৰিছে সেইবোৰ আমি জানিবৰ কাৰণে চেষ্টা কৰিম তাৰ নেক্সট আহিব আমাৰ অৰ্গেনিক ৰিভলিউচন অৰ্গেনিক ৰিভলিউচন বিশেষকৈ খেতি বাতিৰ লগত জড়িত হৈ থাকে কিদৰে আমাৰ উৎপাদন বৃদ্ধি কৰিব পাৰি বিভিন্ন ধৰণৰ চাইণ্টিফিক ফৰ্মুলাসমূহ ইউজ কৰি পিনে অ'কে চ' চাইণ্টিফিক ৱেৰ জৰিয়তে কিদৰে আমাৰ খেতি বাতিসমূহ ভালদৰে উৎপাদন সক্ষম কৰি তুলিব পাৰি সেইটোৰ ওপৰত বিশেষকৈ মন দিয়া আছিলে গতিকে অৰ্গেনিক ৰিভলিউচনৰ ওপৰতো আমি ইন ডিটেইলছকে ডিচকাছ কৰিম তাৰপিছত আহিব আমাৰ মিছন মুগা ইন চেৰিকালচাৰ চ' ছেৰিকালচাৰ চেক্টৰটো আগবঢ়াই নিবৰ কাৰণে গভৰ্ণমেণ্টে এটা নিউ ষ্টেপ লৈছিলে সেইটো হৈছে মিছন মুগা গতিকে আমি মিছন মুগাৰ লগতে ছেৰিকালচাৰ ছেক্টৰটো ডেভেলপমেণ্টৰ ক্ষেত্ৰত গভৰ্ণমেণ্টে কি কি ধৰণৰ ষ্টেপ আৰু কিছুমান গ্ৰহণ কৰিছিলে সেইবোৰৰ ওপৰতো ইন ডিটেইলছকৈ জানিবৰ কাৰণে চেষ্টা কৰিম আৰু এট দ্য লাষ্ট আমি হোৱাইট ৰিভলিউচনৰ ওপৰত পঢ়িবৰ কাৰণে চেষ্টা কৰিম যিটো দেৰী প্ৰডাক্টৰ লগত জড়িত গতিকে গাখীৰৰ উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে বা দেৰি প্ৰডাক্টসমূহৰ প্ৰডাকশ্যনটো বৃদ্ধি কৰিবৰ কাৰণে কি কি ধৰণৰ ষ্টেপ গ্ৰহণ কৰিছে বা হোৱাইট ৰিভলিউচন কি হয় ইয়াৰ ওপৰত আমি ইন ডিটেইলছকৈ ডিচকাছ কৰিম ছ' লেট ষ্টাৰ্ট ফাৰ্ষ্ট অফ অল আহিব আমাৰ ব্লু ৰিভলিউচন গতিকে যোনটো নেকি নীলক্ৰান্তি বুলি কোৱা হয় অ'কে চ' গতিকে বিশেষকৈ ব্লু ৰিভলিউচনটো আহিছিলে পিচিকালচাৰ চেক্টৰটো ডেভেলপমেণ্টৰ কাৰণে অ'কে চ' পিচিকালচাৰ ছেক্টৰটো আমাৰ ইকনমীৰ ক্ষেত্ৰত বহুত বেছি এটা ইম্পৰটেণ্ট চেক্টৰ হয় আৰু অকল আমাৰ ষ্টেট ইকনমিয়ে নহয় আমাৰ ৰুৰেল ইকনমীৰ ডেভলপমেণ্টৰ ক্ষেত্ৰত পিচিকালচাৰে বহুত বেছি এটা ইম্পৰটেণ্ট ৰ'ল প্লে' কৰে ব্লু ৰিভলিউচন অলৱেজ ৰিলেটেড টু ৱাটাৰ পানীবিলাক যিহেতু সাগৰৰ পানীবিলাক নীলা গতিকে ডেট ইজ ৱাই ব্লু ৰিভলিউচন টাৰ্ম ইউজ কৰা হয় আমাৰ ইয়াৰ ক্ষেত্ৰত গতিকে ব্লু ৰিভলিউচন যিটো পলিচি হয় বা ব্লু পলিচি এটা অনা হৈছিলে পোনপ্ৰথমে পৰ্তুগিজসকলৰ জৰিয়তে যদি আমি আমাৰ ইণ্ডিয়ান হিষ্ট্ৰি পঢ়িবলৈ যাওঁ ইণ্ডিয়ান মডাৰ্ণ হিষ্ট্ৰি গতিকে তাত পৰ্তুগিজসকলে যেতিয়া নেকি আমাৰ ইণ্ডিয়াত আহিছিলে তেতিয়া এটা ব্লু পলিচি আনিছিলে অকে আৰু সেই পলিচিৰ জৰিয়তে তেওঁলোকে সাগৰত তেওঁলোকৰ যি নেকি নেভি হয় সেই নেভিটো ষ্ট্ৰং কৰিবৰ কাৰণে সেইটো পলিচি গ্ৰহণ কৰিছিলে কিন্তু বৰ্তমান সময়ত অসমৰ ক্ষেত্ৰত যদি চাওঁ ব্লু ৰিভলিউচন এইটো সদায় পিচি কালচালত জড়িত অৰ্থাৎ মৎস্য উৎপাদনৰ লগত ই জড়িত হৈ থাকে অ'কে গতিকে মৎস্য উৎপাদন কিদৰে বৃদ্ধি কৰিব পাৰি আমাৰ অসমত আৰু সেই মৎস্য উৎপাদনৰ জৰিয়তে কিদৰে আমাৰ ইকনমিটো ডেভেলপ কৰিব পৰা যায় ইকনমিটো বঢ়াব পৰা যায় বা কিদৰে যিসকল নেকি নিবনুৱা আছে তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰিব পৰা যায় তেওঁলোকে এটা চেল্ফ ইনডিপেণ্ডেণ্ট বিজনেছ আৰম্ভ কৰিব পাৰে অ'কে গতিকে সেইটোৰ ওপৰত বেছ কৰি পিনে ব্লু ৰিভলিউচনটো অনা হৈছিলে যাতে আমাৰ পিচিকালচাৰ চেক্টৰটো আমি ডেভেলপ কৰিব পাৰোঁ যদি আমি চাওঁ যে ফিছাৰী চেক্টৰটোৱে আমাৰ ইকনমিৰ ক্ষেত্ৰত বহুত বেছি ধৰণৰ হেল্প কৰিছে বিশেষকৈ ইকনমিক ডেভলপমেণ্টটো কৰিছে তাৰ লগতে আমাৰ যিসকল নেকি নিবনুৱা ডেকা ডেগেৰী আছে তেওঁলোকৰ ইনকাম জেনেৰেশ্যনৰ ক্ষেত্ৰতো সহায় কৰিছে আৰু লগতে ই এটা এমপ্লয়মেণ্টৰ অপৰচুনিটি দিছে কাৰণ গাঁৱত আমি দেখিছোঁ বহুতো শিক্ষিত যুৱক যুৱতীয়ে বৰ্তমান সময়ত কি কৰিছে যিটো নেকি আনএমপ্লয়মেণ্ট প্ৰব্লেম হয় তাৰ সন্মুখীন হৈছে আৰু সেইটো কাৰণে যাতে তেওঁলোকে ঘৰতে এনে বহি থাকিব নালাগে ডেট ইজ ৱাই আমাৰ গভৰ্ণমেণ্টে পিচিকালচাৰ কিছুমান পলিচি গ্ৰহণ কৰিছে যাতে সেইবোৰ পলিচি গ্ৰহণ কৰিব তেওঁলোকে কি হ'ব পাৰে তেওঁলোকে চেল্ফ ডিপেণ্ডেণ্ট হ'ব পাৰে অ'কে গতিকে আত্মনিৰ্ভীল হ'ব পাৰে যাতে তেওঁলোকৰ যি নেকি ইনকাম হয় সেই ইনকাম ভাল হয় তেওঁলোকে নিজক আগুৱাই লৈ যাব পাৰে গতিকে পিচিকালচাৰ ছেক্টৰটোৱে আমাৰ ইকনমিক ডেভেলপমেণ্টৰ লগতে যি নেকি ইনকাম জেনেৰেশ্যন কৰিছে বা এমপ্লয়মেণ্ট যি কিছু অপৰচুনিটি আমাক আনি দিছে গতিকে সেইবোৰৰ ক্ষেত্ৰত বহুত বেছি পৰিমাণে আমাক হেল্প কৰিছে লগতে অফক'ৰ্চ আমি গম পাইছো পেচিকালচাৰ অৰ্থাৎ মাছেতো আমাক যি নেকি ফুড হয় ফুড চিকিউৰিটিৰ ক্ষেত্ৰতো সহায় কৰিছে বা ই আমাক নিউট্ৰিচন প্ৰদান কৰে এমেৰাইত গতিকে সেইটো ক্ষেত্ৰতো ই সহায় কৰিছে ট'টেল ৱাটাৰ ৰিচৰ্চেছ যদি আমি যাওঁ তেতিয়াহ'লে আমাৰ অসমতটো বহুত আছে অকে কিন্তু যদি আমি স্পেচিফিককে ব্ৰহ্মপুত্ৰ আৰু বৰাক নদী এই দুখনৰ ৱাটাৰ ৰিচৰ্চ মাফ কৰিবলৈ যাওঁ তেতিয়াহ'লে চাৰি হাজাৰ আঠশ বিছ স্কুৱেৰ কিলোমিটাৰ ৱাটাৰ ৰিচ'ৰ্চেছ এই দুখন নদীয়ে কভাৰ কৰি আছে অ'কে চাৰি হাজাৰ আঠশ বিছ স্কুৱেৰ কিলোমিটাৰ এৰিয়া ৱাটাৰ ৰিচৰ্চেছ ব্ৰহ্মপুত্ৰ এণ্ড বৰাক নদীয়ে কভাৰ কৰি আছে আৰু এইটো এটা বহুত বেছি হিউজ হয় আৰু এই ৱাটাৰ ৰিচ'ৰ্চখিনি যদি আমি ভালদৰে পলিচিৰ জৰিয়তে ইমপ্লিমেণ্টেশ্যন কৰি পেনাই যদি ইয়াক আমি ইউজ কৰিব পাৰোঁ পিচিকালচাৰৰ কাৰণে তেতিয়াহ'লে ই আমাৰ ইকনমীৰ ক্ষেত্ৰত বহুত এটা বেছি বুষ্ট দিব অ'কে গতিকে সেইটো কাৰণে ব্ৰহ্মপুত্ৰতায়ণ বৰাক নদীৰ যিসমূহ নেকি ৱাটাৰ ৰিচৰ্চেছ এৰিয়া আছে সেইবোৰ বহুত বেছি পৰিমাণে আমাৰ কাৰণে ভাল হয় ইয়াৰ বাহিৰেও কিছুমান এৰিয়া আছে যিবোৰ বিশেষকে পিচিকালচৰ কাৰণে উৎপাদনক্ষম হয় ৱেটলেণ্ডছ আছে ললেং এৰিয়াছ আছে ডেৰেলিক ৱাটাৰ বডিছ আছে বিলছ আছে টেংকছ আছে পঞ্চ আছে চ' এইবিলাকৰ লগত মিলি কৰি পেলাই আমাৰ ফিচ প্ৰডাকশ্যনটো বঢ়াবৰ কাৰণে এটা ভাষ্ট ৱাটাৰ ৰিচ'ৰ্চেছ আমি দেখিবলৈ পাওঁ এটা হিউজ ৱাটাৰ ৰিচৰ্চ এৰিয়া আমি দেখিবলৈ পাওঁ য'ত আমাৰ যি নেকি ফিচ প্ৰডাকশ্যন হয় সেই ফিছ প্ৰডাকশ্যন আমি বঢ়াব পাৰোঁ অ'কে চ' সেইটো কাৰণে বিশেষকে আমাৰ গভৰ্ণমেণ্টে কিছুমান পলিচি গ্ৰহণ কৰিছে আৰু সেই পলিচিসমূহ যদি ভালদৰে ইমপ্লিমেণ্ট কৰে তেতিয়াহ'লে পিচিকালচাৰ ছেক্টৰটো বা ফিচ প্ৰডাকশ্যনৰ ক্ষেত্ৰত আমাৰ অসম বহু দূৰ আগবাঢ়ি থাকিব ট'টেল এৰিয়া বৰ্তমানলৈকে আমাৰ অসমৰ সকলোবোৰ এৰিয়া যদি আমি মাফ কৰোঁ ব্ৰহ্মপুত্ৰ বৰাক নদীৰ উপৰিও যিবোৰ ৱেটলেণ্ড আছে টেংকছ আছে পনছ আছে বিলছ আছে

আমাৰ যিটো নেকি পিচিকালচাৰ চেক্টৰ হয় সেই পিচিকালচাৰ চেক্টৰটো বহুত বেছি পৰিমাণে ডেভলপ কৰিব পৰা নাই যদিও অলপ পৰিমাণে ডেভলপ কৰিছে কিন্তু আমি যিদৰে ভাবিছোঁ সেইদৰে আমি ডেভলপ কৰিব পৰা নাই বা আমাৰ যিমানখিনি নেকি প্ৰডাকশ্যনৰ প্ৰয়োজন হয় সেই প্ৰডাকশ্যন অনুযায়ী আমি সেইখিনি প্ৰডিউচ কৰিব পৰা নাই তাৰ লগতে এতিয়া থকা বহুতো প্ৰব্লেম আছে পলিচি ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত বহুত বেছি এটা আমি ডিক্লাইন দেখিব পাইছোঁ অ'কে চ' এইবিলাক ইন ইফেক্টিভ পলিচি ইমপ্লিমেণ্টেশ্যন এইটো বহুত বেছি এটা ডাঙৰ প্ৰব্লেম হয় লগতে লগতে পলিচি ইমপ্লিমেণ্টেশ্যন কৰিলেও গভৰ্ণমেণ্টে টকা পইচা দিলেও আমাৰ বিশেষকৈ সেই টকা পইচাসমূহ যিসকলে পায় তেওঁলোকে ভালকে কামত নলগাই হেতু এটা বহুত বেছি ডাঙৰ প্ৰবলেম গতিকে গৰমেণ্টে এবোৰ ক্ষেত্ৰত চকুৰি আৰু দৰকাৰ যে কেমৰা টকা পইচা দিলে নহব তেওঁলোকে হেবৰ ভালকে কামত লগাইছে নে নাই তেওঁলোকে হেই পলিসি অনুযায়ী জিবৰ টকা পইচা দিয়া হৈছে হে পলিসি অনুযায়ী তেওঁলোকে হেবৰ ৰুল ৰেগুলেচন পালন কৰি পেনে তেওঁলোকে হেই পইচাটো কামত খটোৱাইছে নে নাই যেটো কামৰ কাৰণে তেওঁলোক দিয়া হৈছে সো এবিলাকৰ ওপৰত তেওঁলোকে নিৰীক্ষণ কৰাৰ দৰকাৰ আছে গতিকে বহুত প্ৰব্লেম আছে আৰু সেই প্ৰব্লেমসমূহ নিৰাময় কৰি কেনেকৈ আমাৰ ফিজ প্ৰডাকশ্যনটো বঢ়াব পাৰি সেইটো কাৰণে গভৰ্ণমেণ্টে কিছুমান পলিচি গ্ৰহণ কৰিছে আৰু সেইবোৰৰ ওপৰত আমি ডিটেইলছকৈ জানিব লাগিব গতিকে এক্সামৰ ক্ষেত্ৰত সেই পলিচিসমূহ বহুত বেছি ইম্পৰ্টেণ্ট চ' গভৰ্ণমেণ্টে কি কি ধৰণৰ মেজাৰ্ছসমূহ গ্ৰহণ কৰিছে আমাৰ পিচিকালচাৰ চেক্টৰটো আগবঢ়াই নিবৰ কাৰণে সেইবোৰৰ ওপৰত আমি জানিবৰ কাৰণে চেষ্টা কৰিম ফাৰ্ষ্ট অফ অল আহিছে আমাৰ চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা এইখন এখন যোজনা হয় আৰু এইখন এখন আম্বেলা যোজনা হয় ইয়াৰ আণ্ডাৰত নটাকৈ চেক্টৰ সোমাই আছে আৰু তাৰে ভিতৰত এটা ছেক্টৰ হৈছে পিচিকালচাৰ গতিকে পিচি কালচাৰ চেক্টৰটো ডেভেলপমেণ্টৰ কাৰণে যিখন নেকি আমাৰ চীফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা হয় সেই যোজনাখনৰ জৰিয়তে কিছুমান ষ্টেপ গ্ৰহণ কৰা হৈছে এইখন যোজনাৰ জৰিয়তে যিবোৰ পটেঞ্চিয়েল ভিলেজ আছে আৰু যোনবিলাক ভিলেজত আমাৰ ফিচ প্ৰডাকশ্যনটো ভাল হ'ব বুলি আমি আশা কৰিব পাৰোঁ সেইবোৰ পটেঞ্চিয়েল ভিলেজসমূহক তেওঁলোকে টকা প্ৰদান কৰিছে যাতে তেওঁলোকে তাত বিভিন্ন ধৰণৰ পুখুৰীসমূহ খান্দি ফিচ প্ৰডাকশ্যনৰ ক্ষেত্ৰত আগবঢ়াই নিব পাৰে বা উৎপাদন ক্ষম কৰিব পাৰে অকে যাতে তাত তেওঁলোকে কি কৰিব পাৰে ফিচ প্ৰডাকশ্যনটো বঢ়াব পাৰে ফিচ ছিড আমি উৎপাদন কৰিব পাৰো যাতে সেই চিডসমূহ ইউজ কৰি পিনে বিভিন্ন ঠাইত বেলেগে তাৰ পৰা আৰু উৎপাদন কৰিব পাৰে প্ৰডাকচন বিভিন্ন ঠাইলৈ কি কৰিব পাৰে এক্সপ'ৰ্ট কৰিব পাৰে আৰু তাৰ পৰা সেই চিডসমূহ বিভিন্ন ধৰণেৰে মানুহবিলাকে উৎপাদনশীল কৰিব পাৰে বা উৎপাদন কৰিব পাৰে যাতে তেওঁলোকৰ যি নেকি প্ৰডাকশ্যন মাত্ৰা হয় সেই প্ৰডাকশ্যনৰ মাত্ৰাটো বঢ়াব পাৰে গতিকে চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা আমাৰ পিচিকালচাৰ ছেক্টৰত ডেভেলপমেণ্টৰ ক্ষেত্ৰত বহুত বেছি এটা ইম্পৰ্টেণ্ট ৰোল নেক্সট আমাৰ আহি যায় দুখন যোজনা সেয়া আছে মৎস্য জাগৰণ যোজনা স্কীম লগতে এক্সিডেণ্ট ইঞ্চুৰেঞ্চ স্কীম মৎস্য জাগৰণ যিটো নেকি স্কীম হয় আমি ইয়াৰ ৱৰ্ডটোৰ পৰাই গম পাইছোঁ জাগৰণ গতিকে এইটো জাগৰণৰ কাৰণে বিশেষকৈ এখন স্কীম অনা হৈছিলে যাতে যাতে যিবোৰ নেকি ফিচাৰী এক্সটেনশ্যন ৱৰ্কাৰ আছে তেওঁলোকক কি কৰিব পাৰে কেপাচিটি বিল্ডিং কৰিব পৰা যায় তেওঁলোকৰ কেপাচিটি বঢ়াব পৰা যায় যাতে তেওঁলোকে মৎস্য উৎপাদনৰ ক্ষেত্ৰত তেওঁলোকে কি হয় তেওঁলোকে আগবাঢ়ি আহিব পাৰে যদিও মৎস্পাদনৰ ক্ষেত্ৰখনত আমি এটা ডিক্লাইন দেখা পাইছো তথাপিও যাতে সেই ডিক্লাইন দেখি পেনাই তেওঁলোকে যাতে কি হ'ব নোৱাৰে তেওঁলোকৰ অনীহা নকৰে আৰু সেইটো কাৰণে গভৰ্ণমেণ্টে এটা স্কীম আনিছে মৎস্য জাগৰণ বুলি যোনটো স্কিমৰ যাতে তেওঁলোকক বিভিন্ন ধৰণৰ ট্ৰেইনিং প্ৰদান কৰা হয় আৰু লগতে লগতে তেওঁলোকৰ কিদৰে কেপাচিটি বল্ডিং কৰিব পৰা যায় মৎস উৎপাদনৰ ক্ষেত্ৰত কিদৰে বিভিন্ন ধৰণৰ চাইণ্টিফিক ৱেৰ জৰিয়তে তেওঁলোকে মৎস্য উৎপাদন কৰিব পাৰি তাৰ ওপৰত বিভিন্ন ধৰণৰ নলেজ তেওঁলোকক দিয়া হয় তেওঁলোকক ট্ৰেইনিং দিয়া হয় আৰু তাৰ জৰিয়তে তেওঁলোকে কি কৰিব পাৰে যাতে মৎস্য উৎপাদনটো বৃদ্ধি কৰিব পাৰে অ'কে চ' মৎস্য জাগৰণটো বিশেষকৈ জাগৰণৰ কাৰণে আনিছিলে গতিকে ইয়াত ৰিভলিউচন হয় গতিকে ইয়াৰ ওপৰত বেচ কৰি পেলাই যিসকল ফিচাৰী এক্সটেনশ্যন ৱৰ্কাৰ হয় তেওঁলোকে বিভিন্ন ধৰণেৰে বিভিন্ন উপায়েৰে চাইণ্টিফিক ৱেৰ জৰিয়তে মৎস্য উৎপাদনৰ ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি যাব পাৰিছে নেক্সট যিখন আহিছে সেইখন হৈছে এক্সিডেণ্ট ইঞ্চুৰেঞ্চ স্কীম চ' ইয়াৰ পৰাই গম পাইছো যে ইঞ্চুৰেঞ্চ যিহেতু এইটো আমাৰ লাইফৰ লগত জড়িত আমাৰ ৰাইট গতিকে এটা ইঞ্চুৰেঞ্চ স্কীম হয় যাতে এইখন স্কিমৰ জৰিয়তে যিসকল ফিচাৰ মেনে কি কৰিব পাৰে তেওঁলোকে যদি তেওঁলোকে তেওঁলোকৰ যিখন নেকি উৎপাদন ক্ষম যিখন নেকি ফিচিং বাগিচা হয় যদি ক'বলৈ যাওঁ বাগিচা বুলি ক'ব পাৰি যে তেওঁলোকে তাত ফেইল কৰিছে তেতিয়াহ'লে গভৰ্ণমেণ্টে তেওঁলোকক ইঞ্চুৰেঞ্চৰ জৰিয়তে পইচা দিব টকা দিব অ'কে চ' এইটো এটা এক প্ৰকাৰৰ চিকিউৰিটি বুলি ক'ব পাৰোঁ আৰু এইখন ইঞ্চুৰেঞ্চৰ জৰিয়তে ওৱান লাখ ফিফটি থাউজেণ্ড ফিচাৰমেন তেওঁলোকে কি কৰিছে অন্তৰ্ভুক্ত কৰিছে আৰু সেইসকলক তেওঁলোকে টকা পইচাৰ যাতে হেল্প কৰিব যাতে তেওঁলোকে ভয় নাখায় যদিও ফিচিং ক্ষেত্ৰখন ডিক্লাইন হয় তথাপিও যাতে তেওঁলোকে আগবাঢ়ি যাব পাৰে চ' এইখন এখন বহুত বেছি এটা ইম্পৰ্টেণ্ট কি হয় স্কীম হয় যোনখন স্কীমৰ জৰিয়তে যাতে ফিচাৰমেনসকলে ভয় নকৰে যে আমি যদি মাছ উৎপাদন কৰিব যাওঁ যদি তাত আমি ফেইল কৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব গতিকে সেইটো চিকিউৰিটি প্ৰদানৰ কাৰণে এইখন এক্সিডেণ্ট ইঞ্চুৰেঞ্চ স্কীমখন অনা হৈছে অ'কে নেক্সট আমাৰ আহি যায় ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড ৰিথ অ'কে ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড ইয়াৰ ফাণ্ডৰ পৰাই গম পাইছোঁ টকা পইচাৰ ক্ষেত্ৰত ৰিলেটেড হ'ব আৰু এই ফাণ্ডখন বিশেষকৈ ৰুৰেল মাৰ্কেট ডেভেলপমেণ্টৰ কাৰণে লগতে ফিচ লেণ্ডিং চেণ্টাৰৰ কাৰণে লগতে ডেভেলপমেণ্ট অফ ৱেটলেণ্ডৰ কাৰণে এণ্ড ডিপাৰ্টমেণ্টেল ফাৰ্মছ এই চাৰিটা বস্তুৰ কাৰণে বিশেষকৈ এই ফাণ্ডখন অনা হৈছিলে কিদৰে ৰুৰেল মাৰ্কেটখন বঢ়াব পৰা যায় ফিচিং মাৰ্কেটখন বঢ়াব পৰা যায় কিদৰে এটা চেণ্টাৰ বঢ়াব পৰা যায় য'ত নেকি বিভিন্ন ঠাইৰ পৰা মানুহবিলাকে আহি পিনে তাত বজাৰ কি কৰিব পাৰে কৰিব পাৰে বজাৰ বস্তু বেচিব পাৰে অ'কে লগতে কিদৰে আমি ৱেটলেণ্ডসমূহ ডেভলপ কৰিব পাৰোঁ যাতে তাত আমি অধিক ফিচ প্ৰডাকশ্যন কৰিব পাৰোঁ অ'কে আৰু লগতে কিছুমান ফাৰ্ম বনাব ডিপাৰ্টমেণ্টেল ফাৰ্মছ বনাব য'ত তেওঁলোকে কুৱালিটি চিডছসমূহ উৎপাদন কৰিব গতিকে এইটো কাৰণে এইখন ফাণ্ড অনা হৈছিলে আৰু এইখন ফাণ্ডৰ জৰিয়তে তেওঁলোকে প্ৰপ'জ কৰিছিলে যে ওৱান থাউজেণ্ড হেক্টৰ এৰিয়াত তেওঁলোকে কি কৰিব পুখুৰী খান্দিব অ'কে ওৱান থাউজেণ্ড হেক্টৰ এৰিয়াত তেওঁলোকে পুখুৰী খান্দিব আৰু ফ'ৰ থাৰ্টি হেক্টৰছ বিশেষকে ভিলেজত তেওঁলোকে এই ভিলেজ কমিউনিটি টেংকুম বনাব য'ত তেওঁলোকে ফিজ উৎপাদনৰ কাৰণে তেওঁলোকৰ হেল্পফুল হ'ব আৰু ফিজ উৎপাদনৰ কাৰণে তেওঁলোকে তাত টকা পইচা দিব গতিকে এই ধৰণৰ স্কিম কিছুমান গভৰ্ণমেণ্টে আনিছিলে অকে আৰু বৰ্তমানো আনি আছে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে আমাৰ যিটো নেকি ফিচ প্ৰডাকশ্যন চেক্টৰ হয় সেইটো বা পিচি কাল চেক্টৰটো ডেভেলপমেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ এই পলিচিসমূহ গ্ৰহণ কৰিছে অ'কে সেইখন যে ঘৰে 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 মাছ চিমৰ জৰিয়তে তেওঁলোকে প্ৰত্যেকজন প্ৰত্যেকটো ফেমিলিতে এটা এটা পুখুৰী সজোৱাৰ কাৰণে বা পুখুৰী খন্দোৱাৰ কাৰণে তেওঁলোকে চেষ্টা কৰি আহিছে বিশেষকে বাজেট দুহেজাৰ ঊনৈশ বিছৰ যিখন বাজেট আছিলে সেইখন বাজেটৰ জৰিয়তে গভৰ্ণমেণ্টে এইখন স্কিম লঞ্চ কৰিছিলে আৰু এই স্কীমখনৰ জৰিয়তে তেওঁলোকে বহুত বেছি ৰুৰেল এৰিয়াত কি কৰিবৰ কাৰণে কিছুমান পণ্চ অৰ্থাৎ পুখুৰীৰ কনষ্ট্ৰাকশ্যনৰ কাৰণে তেওঁলোকে হাতত লৈছে কিছুমান প প পন্থা অ'কে আৰু সেই পুখুৰীসমূহৰ জৰিয়তে কিদৰে আমি ফিচ প্ৰডাকশ্যনটো বঢ়াব পাৰোঁ সেইটোৰ ওপৰত তেওঁলোকে চেষ্টা কৰিছে অ'কে এতিয়া আমি অৰ্গেনাইজেচনেল ফ্ৰেমৱৰ্কৰ গতিকে ইমানবোৰ পলিচি গতিকে সিহঁতক ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কিছুমান এজেঞ্চিৰ আমাৰ প্ৰয়োজন আছে অ'কে বা এই পলিচিসমূহ বনোৱাৰ ক্ষেত্ৰত কিছুমান এজেঞ্চিৰ প্ৰয়োজন আছে সেইসমূহ কোন কোন হয় সেইটো আমি

ফিচ ফেড হয় অ'কে আৰু এই ফিচ ফেডৰ জৰিয়তে তেওঁলোকে সেই ফিচাৰমেন কমিউনিটিসকলৰ শচ ইকনমিক ডেভেলপমেণ্টৰ ক্ষেত্ৰত বা কিদৰে সিহঁতক ইকনমিক কণ্ডিশ্যনত ডেভেলপ কৰিব পৰা যায় সেইটোৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছিলে অ'কে গভৰ্ণমেণ্ট অফ অসমে কি কৰিছিলে দুহেজাৰ ঊনৈশ বিশত ওৱান ওৱান নাইন কোৰৰ টকা কি কৰিছিলে অৰ্থাৎ এশ ঊনৈশ কোটি টকা কি কৰিছিল তেওঁলোকে বাজেটেৰী এলকেশ্যন কৰিছিলে ফৰ ডেভেলপমেণ্ট অফ পিচি পিচি কালচাৰ অ'কে চ' পিচিকালচাৰ চেক্টৰৰ ডেভেলপমেণ্টৰ কাৰণে গভৰ্ণমেণ্ট অফ আছামে কি কৰিছিলে এশ ঊনৈশ কোটি টকা প্রপ'জ কৰিছিলে অ'কে ছ' এইখিনি আছিলে আমাৰ পিচিকালচাৰৰ ওপৰত আৰু আমি গম পালোঁ যে আমাৰ পিচিকালচাৰ চেক্টৰটো বহুত বেছি ইম্পৰ্টেণ্ট চেক্টৰ হয় আমাৰ ইকনমিক ডেভেলপমেণ্টৰ কাৰণে লগতে ইয়াৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰব্লেম আছে যিবোৰ প্ৰব্লেমৰ কাৰণে বৰ্তমান সময়ত ইমান এটা হিউজ ৱাটাৰ ৰিচৰ্চ থকাৰ পিছতো আমি পিচিকালচাৰ চেক্টৰটো ভালকৈ আগবঢ়াই নিব পৰা নাই আৰু সেইটো কাৰণে গভৰ্ণমেণ্টে বিভিন্ন ধৰণৰ ষ্টেপসমূহ গ্ৰহণ কৰিছে পলিচিসমূহ গ্ৰহণ কৰিছে আৰু সেই পলিচিসমূহৰ ওপৰত আমি জানিবলৈ চেষ্টা কৰিলোঁ আমি গম পালোঁ আৰু লগতে সেই পলিচিসমূহ সেই ৰেচম ব্য়ৱসায় বিশেষকে শুৱালকুছি যিটো এৰিয়া হয় সেই শুৱালকুছিত বিশেষকে আমাৰ চেণ্টাৰ পইণ্ট বুলি আমি ক'ব পাৰোঁ তাত বহুত বেছি পৰিমাণে কি হয় আমাৰ ছেৰিকালচাৰ চেক্টৰ ডেভেলপমেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰি দেখা পাওঁ অকে শুৱালকেচি এৰিয়াটোত আৰু এইটো আমাৰ এক্সাম পইণ্টৰ ফালৰ পৰা কুৱেশ্যনৰ ক্ষেত্ৰত বহুত বেছি ইম্পৰ্টেণ্ট হয় বিশেষকে আমাৰ অসমত মুগা এৰি মালবেৰী এণ্ড ওক টিজাৰ এই চাৰিটা প্ৰডাকশ্যন আমি বিশেষকে দেখা পাওঁ ছেৰিকালচাৰ চেক্টৰত অ'কে এই চাৰিটা প্ৰডাকশ্যন আমাৰ অসমত দেখা পোৱা যায় মুগা এৰি মালবেৰী এণ্ড ওক তাজাৰ অকে বিশেষকে ওক তাজাৰটো আমাৰ হিল ডিষ্ট্ৰিক্টসমূহত ইউজ কৰে ট্ৰাইবেলসকলে অকে গতিকে এই চাৰিটা চাৰি প্ৰকাৰৰ যি নেকি আহ চিজ হয় সেই চাৰি প্ৰকাৰৰ চীজ আমি আমাৰ অসমত দেখা পাওঁ যদি চাবলৈ যাওঁ তেতিয়াহ'লে হাইষ্ট প্ৰডাকশ্যন অফ নন মালবাৰী চিল্ক আমাৰ অসমত প্ৰডিউচ কৰা হয় লগতে মুগা আৰু এৰীটো আমাৰ গোটেই কাণ্ট্ৰীৰ ভিতৰতে বহুত বেছি পৰিমাণে আমাৰ অসমত প্ৰডিউচ কৰা আমি দেখা পাওঁ গোটেই ৱৰ্ল্ডৰ ভিতৰত যদি চাওঁ তেতিয়াহ'লে আমাৰ গোটেই ৱৰ্ল্ডৰ এখন আমাৰ অসমে কি ক'ব পাৰে বজাৰ বা মাৰ্কেটৰ ক্ষেত্ৰত মনোপলি এটা এষ্টাব্লিছ কৰিবৰ কাৰণে সক্ষম হৈছে কাৰণ ৱৰ্ল্ডৰ নাইনটি চেভেন পাৰ্চেণ্ট যি নেকি গল্ডেন চিল্ক হয় সেই গল্ডেন চিল্ক আমাৰ অসমৰ পৰাই যায় গতিকে গোটেই ৱৰ্ল্ডৰ যি গ'ল্ডেন চিল্ভাৰ মাৰ্কেট হয় তাত মন পলি আমাৰ অসমে সক্ষম কৰিছে অকে গতিকে সেইটো এটা বহুত বেছি আমাৰ কাৰণে ভাল খবৰ যদিও ইমান কথা কৰিছে তথাপিও ইয়াৰ ক্ষেত্ৰত কিছুমান আমি ডিক্লেণ্ট দেখা পাইছো কিন্তু দুহেজাৰ সাত চনত জি আই টে গ্ৰহণ কৰিব নহয় এইটো এক্সামৰ পইণ্টৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট হয় মান চনত আমাৰ যি নেকি মুগা হয় সেই মুগাই জি আই টেক পাবলৈ কাৰণে সক্ষম হৈছিলে সেইটো হৈছে দুহেজাৰ সাত চনত অ'কে দুহেজাৰ সাত চনত জি আই টেক পাইছিলে আমাৰ মুগাই অ'কে চ' ইমানখিনি ডেভেলপমেণ্ট হোৱাৰ পিছতো আমি যিমানখিনি আমাৰ প্ৰয়োজন হয় আমাৰ ভাৰতবৰ্ষত ৰ মেটেৰিয়েলছ চ' সিমানখিনি আমি প্ৰডিউচ কৰিব নোৱাৰিছোঁ তাৰো বিভিন্ন ধৰণৰ কাৰণ আছে চ' সেইবোৰ বিশেষকৈ শেষ কৰিবৰ কাৰণে আমাক গভৰ্ণমেণ্টে কিছুমান ষ্টেপ গ্ৰহণ কৰিছে আৰু সেইবোৰৰ ওপৰত আমি ডিটেইলছকে জানিবৰ কাৰণে চেষ্টা কৰিম হেণ্ডলুম ইণ্ডাষ্ট্ৰিটো বিশেষকে আমাৰ অসমৰ যি এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ষেত্ৰ হয় ফাৰ্ষ্ট আমি গম পাইছোঁ যে এগ্ৰিকালচাৰ ছেক্টৰটোৱে আমাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ষেত্ৰত বহুত বেছি হেল্প কৰিছে কাৰণ ফিফটি পাৰ্চেণ্টতকৈ বেছি লোকসকলে এমপ্লয়ে এগ্ৰিকালচাৰৰ ক্ষেত্ৰখনত জড়িত হৈ থাকে তাৰপিছত ছেকেণ্ডতে আমাৰ আহে হেণ্ডলুম চেক্টৰটো যিটোৱে নেকি এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ষেত্ৰত বহুত বেছি মানে হেল্প কৰিছে আৰু ই দুহেজাৰ ষোল্লৰ ডাটা অনুসৰি তেওঁলোকে এপইণ্ট কৰিছে আৰু তাৰে ভিতৰত ফ'ৰ পইণ্ট নাইনটি লাখ হৈছে ফুল টাৰ্ম ৱেভাৰ অকে গতিকে ই এটা হিউজ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ষেত্ৰত সহায় কৰিছে অকে আমাৰ ভাৰতত এনুৱেল ডিমাণ্ড হয় থাৰ্টি টু থাউজেণ্ড মেগা টন ৰ'ল চিলেকে অ'কে কিন্তু আমাৰ অসমীয়া সিমানখিনি প্ৰডিউচ কৰিব নোৱাৰে ইয়াৰ ওৱান কোৱাৰ্টাৰো কি কৰিব নোৱাৰে প্ৰডিউচ কৰিব অৰ্থাৎ চাৰিভাগৰ এভাগো আমাৰ অসমত প্ৰডিউচ কৰিব পৰা হোৱা নাই আৰু ইয়াৰ বিভিন্ন ধৰণৰ প্ৰব্লেমসমূহ আছে গতিকে সেই প্ৰব্লেমসমূহ চল্ভ কৰিবৰ কাৰণে আমাৰ গভৰ্ণমেণ্টে কিছুমান ৰিভলিউচনাৰী চেঞ্জ আনিবৰ কাৰণে চেষ্টা কৰিছে আৰু ষ্টেপ গ্ৰহণ কৰিছে পলিচি গ্ৰহণ কৰিছে সেইবোৰৰ ওপৰত আমি জানিবৰ কাৰণে চেষ্টা কৰোঁ চ' মিজাৰ্ছৰ ভিতৰত ফাৰ্ষ্ট যিখন পলিচি হ'ব অফক'ৰ্ছ সেইখন চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য গ্ৰাম্য উন্নয়ন যোজনা মই প্ৰথমতে কৈছিলোঁ যে চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা হৈছে আম্ৰেলাৰ যোজনা আৰু ইয়াৰ আন্দাৰ নটাকে ছেক্টৰ সোমাইছিলে আৰু সেই নটা চেক্টৰৰ ভিতৰত যোনবোৰ পাঁচ নম্বৰ ছেক্টৰ হয় সেই পাঁচ নম্বৰ ছেক্টৰটোৱে হৈছে ডেভলপমেণ্ট অফ ছেৰিকালচাৰ প্ৰম'শ্যন অফ ছেৰিকালচাৰ খাদী এণ্ড কটেজ ইণ্ডাষ্ট্ৰি অ'কে কি আমি চেৰিকালচাৰ চেক্টৰটো প্ৰমোট কৰিব পাৰো ডেভেলপ কৰিব পাৰো বা খাদী আৰু কটেচ ই ডেভেলপ কৰিব পাৰো সেইটো কাৰণে চীফ মিনিষ্টাৰ গ্ৰাম্য উন্নয়ন যোজনাৰ পাঁচ নম্বৰ পইণ্টত ইয়াৰ ওপৰত লিখা আছে আৰু এইখন যোজনাৰ জৰিয়তে নানান ধৰণৰ ফাণ্ডৰ জৰিয়তে ফাণ্ডৰ জৰিয়তে কিদৰে ডেভলপ কৰিব তাৰপৰা চেষ্টা কৰা নেক্সখন আমাৰ আহিছে আচাম চিল্ক আউটৰিচ মিছন অসম অ'কে আচাম চিল্ক আউটৰিচ মিছন বহুত বেছি এটা ইম্পৰ্টেণ্ট স্কীম হয় আৰু এইখন স্কিমৰ জৰিয়তে বিশেষকে গভৰ্ণমেণ্টে পঞ্চাশ লাখ টকা আগবঢ়াইছিলে চিল্ক ইণ্ডাষ্ট্ৰিত ডেভেলপমেণ্টৰ কাৰণে অ'কে চ' যাতে চিল্ক ইণ্ডাষ্ট্ৰিটো ডেভেলপ কৰিব পৰা যায় ইয়াৰ যি নেকি ৰ মেটেৰিয়েল সেইটো বঢ়াব পৰা যায় আৰু লগতে আমি আমাৰ ভাৰতৰ বিভিন্ন ঠাইত আমি এক্সপৰ্ট কৰিব পাৰোঁ লগতে আমি ৱৰ্ল্ডত এক্সপ'ৰ্ট কৰিব পাৰোঁ অ'কে চ' সেইটো এক্সপ'ৰ্টটো বঢ়াবৰ কাৰণে যিটো নেকি ৰ মেটেৰিয়েল সেইটো বঢ়াবৰ কাৰণে ইয়াৰ প্ৰডাক্টিভিটি বঢ়াবৰ কাৰণে গভৰ্ণমেণ্টে আছাম চিল্ক আউটৰিচ মিছন যিজনী অসমীয়া সেইখন স্কিম আনিছিলে আৰু দুহেজাৰ ষোল্ল সোতৰত তেওঁলোকে পঞ্চাছ লাখ টকা কি কৰিছিলে সেই চিল্ক ইণ্ডাষ্ট্ৰি ডেভেলপমেণ্টৰ কাৰণে প্ৰপ'জ কৰিছিলে অ'কে লগতে নেক্সট দহ বছৰৰ ভিতৰত যাতে আমাৰ যি নেকি মুগা প্ৰডাকশ্যন হয় সেই মুগা প্ৰডাকশ্যনটো বঢ়াব পৰা যায় আৰু সেইটো কাৰণেও এইখন আঁচনিৰ জৰিয়তে কি কৰিছিলে তেওঁলোকে এইটো প্ৰপ'জ কৰিছিলে নেক্সট চম স্কীম হ'ব সেইখন হৈছে চেটআপ এণ্ড নেশ্যনেল অৰ্থাৎ স্কীম বুলি ক'ব নোৱাৰোঁ বিশেষকৈ কি কৰিছে আছাম গভৰ্ণমেণ্টে এটা ইনষ্টিটিউট বিশেষ চেটআপ কৰিছে এষ্টাব্লিছ কৰিছে যোনটো ইনষ্টিটিউটৰ জৰিয়তে কিদৰে আমাৰ যি নেকি কটেজ ইণ্ডাষ্ট্ৰী আছে বা আমাৰ যি নেকি চেৰিকালচাৰ চেক্টৰটো আছে তাত যিবোৰ নেকি কাপোৰ কানি বনাই অ'কে তাৰপৰা যি নেকি উৎপাদন হয় সেইবোৰ উৎপাদন কিদৰে আমি ইণ্টাৰনেশ্যনেল মাৰ্কেটত আমি এটা দেখাব পাৰোঁ তাৰ কাৰণে এটা ব্যৱস্থা কৰিছে যোনটো নেকি জাগিৰ মৰিগাঁৱত বনোৱা হৈছিলে অ'কে সেইটো হৈছে নেশ্যনেল ইনষ্টিটিউট অফ ফেশ্বন টেকন'লজি চেণ্টাৰ অ'কে চ' নেশ্যনেল ইনষ্টিটিউট অফ ফেশ্বন টেকন'লজি চেণ্টাৰত যাতে কি কৰিছে আমাৰ ইয়াত যিবোৰ প্ৰডাক্ট বনোৱা হয় কাপোৰ কানি বনোৱা হয় আমাৰ যিবোৰ নেকি চেৰিকালচাৰ চেক্টৰৰ জৰিয়তে যিবোৰ ৰ মেটেৰিয়েলছ ওলায় চ' সেইবোৰ যাতে আমি গোটেই বিশ্বত কি কৰিব পাৰোঁ এক্সপৰ্ট কৰিব পাৰোঁ যাতে বিশ্বত দেখাব পাৰোঁ সেইটো কাৰণে এই ইনষ্টিটিউটটো বনাইছিলে নেশ্যনেল ইনষ্টিটিউট অফ ফেশ্বন টেকন'লজি চেণ্টাৰ ক'ত মৰিগাঁও জাকিৰট বনাইছিলে অ'কে যাতে আমি কি কৰিব পাৰো ফেশ্বন টেকনলজিৰ ক্ষেত্ৰত আগবঢ়াই নিব পাৰো ৱৰ্ল্ডত আমাৰ যি নেকি ৰ'ল শিল্কৰ ক্ষেত্ৰত বা কাপোৰ উৎপাদনৰ ক্ষেত্ৰত যি ধৰণৰ কাপোৰ কিছুমান উৎপাদন কৰা হয় সেইবোৰ যাতে আমি ৱৰ্ল্ডত বেচিব পাৰো অ'কে বা দেখাব পাৰো যাতে আমি এট্ৰেকশ্যনটো বঢ়াব পাৰোঁ গতিকে সেইটো কাৰণে এইটো ইনষ্টিটিউট বনোৱা হৈছিলে নেক্সটখন হৈছে এখন হেণ্ডলুম পাৰ্ক বনোৱা হৈছিলে ক'ত বিশ্বনাথ চাৰিআলি অকে বিশ্বনাথ চাৰিআলি এখন হেণ্ডলুম পাৰ্ক বনাইছিল যাতে এইখন পাৰ্কৰ জৰিয়তে কি কৰিব পাৰে তাত বিভিন্ন ধৰণৰ কাপোৰ কানিসমূহ কি কৰিব পাৰি উৎপাদিত কৰিব পাৰি আৰু সেই কাপোৰ কানিসমূহ আমি বজাৰত বিক্ৰী কৰি তাৰ পৰা উৎপাদনক্ষম হ'ব পাৰি অ'কে নেক্সট এখন আছিলে সেইখন হৈছে এখন এটা হেণ্ডলুম কমাৰ্চিয়েল কমপ্লেক্স বনাইছিলে মাছখোৱাত যাতে কি হ'ব বিভিন্ন ঠাইৰ ঠাইৰ পৰা অহা কাপোৰ কানিসমূহ বা সূতা সমূহ তাত আনি পেনে কি কৰিব পাৰে ৰিজাৰ্ভ কৰিব পাৰে আৰু তাৰ পৰা বিভিন্ন ধৰণৰ মাৰ্কেটসমূহ এক্সপৰ্ট কৰিব পৰা যায় গতিকে এই ধৰণৰ কিছুমান ব্যৱস্থা গ্ৰহণ কৰি আহিছে আমাৰ আছাম গভৰ্ণমেণ্টে যাতে আমাৰ যি ছেৰিকালচাৰ চেক্টৰটো হয় সেই ছেৰিকালচাৰ চেক্টৰটো যাতে ভালকে আগবঢ়াই নিব পৰা যায় নেক্সট এখন আহিছিলে সেইখন হৈছে মিছন মুগা স্কীম যিটো আমি প্ৰথমতে পাইছোঁ গতিকে মিছন মুগা স্কীমটো বহুত বেছি এটা ইম্পৰ্টেণ্ট স্কীম হয় আমাৰ অসমৰ যি নেকি মুগা ইণ্ডাষ্ট্ৰি হয় সেই মুগা ইণ্ডাষ্ট্ৰি ডেভেলপমেণ্টৰ কাৰণে দুহেজাৰ ছাব্বিছ চনৰ ভিতৰত আমাৰ যি নেকি মুগা প্ৰডিউচন বা প্ৰডাকশ্যন হয় সেই মুগা প্ৰডাকশ্যন যে ডাবোল কৰিব পৰা যায় সেইটো কাৰণে কি কৰিছে ডাবোল মানে টেন টাইমচ বেছি কৰিব পৰা যায় সেইটো কাৰণে আমাৰ অসম গভৰ্ণমেণ্টে এই মিছন মুগা স্কীমটো লঞ্চ কৰিছিলে আৰু এই মিছন মুগা স্কিমটো যিটো নেকি আমি আগতে পাই আহিছো আচাম ছিল আউটৰিচ মিছন চচাইটি সেই তাৰ আণ্ডাৰত এইটো মিছন অনা হৈছিলে অকে আৰু যাতে আমি দুহেজাৰ ছাব্বিশ চনৰ ভিতৰত ওৱান মিলিয়ন কেজি কি মুগা প্ৰডিউচ কৰিব পাৰোঁ সেইটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে গতিকে মিছন মুগা আমাৰ মুগা ইণ্ডাষ্ট্ৰি ডেভেলপমেণ্টৰ ক্ষেত্ৰত বহুত বেছি এটা ইম্পৰ্টেণ্ট স্কীম হয় আৰু এইখন স্কীমৰ জৰিয়তে আমি দহ গুণ বেছি মুগা উৎপাদনৰ ওপৰত বেছি গুৰুত্ব প্ৰদান কৰা হৈছে আৰু দুহেজাৰ ছাব্বিছ চনৰ ভিতৰত যাতে আমি ওৱান মিলিয়ন কেজি মুগা প্ৰডিউচ কৰিব পাৰোঁ তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে গতিকে গভৰ্ণমেণ্টে আমাৰ ছেৰিকালচাৰ ছেক্টৰটোৰ ডেভেলপমেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ ষ্টেপসমূহ গ্ৰহণ কৰিছে আৰু সেই ষ্টেপসমূহ যদি ভালকৈ ইমপ্লিমেণ্ট হয় তেতিয়াহ'লে আমাৰ যি নেকি চেৰিকালচাৰ চেক্টৰ হয় বা ৰেচম যিটো উদ্যোগ হয় সেই ৰেচম উদ্যোগটো বহুত বেছি পৰিমাণে আগবাঢ়ি যাব নাইণ্টি চেভেন ৱৰ্ল্ডৰ ভিতৰত বৰ্তমান হৈ আছে আমি নাইণ্টি নাইন পাব লাগিব গতিকে সেইটো কাৰণে আমাৰ বহুত বেছি আৰু ইম্পৰ্টেঞ্চ দিয়াটো প্ৰয়োজন আছে চ' এইখিনি আছিলে দুটা ইণ্ডাষ্ট্ৰীৰ কথা পঢ়িলোঁ আজি আমি এল এছ ছেক্টৰ কথা পঢ়িলোঁ এটা হৈছে পিচিকালচাৰ এটা হৈছে আমাৰ যি নেকি লাষ্ট পঢ়িলোঁ গতিকে এইকেইটাৰ ওপৰত আপোনালোকৰ একজাম পইণ্টৰ ফালৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট হয় গতিকে আই খুব আপোনালোকে বুজিব পাৰিলে ছ' থেংক ইউ ফৰ ৱাটিং এণ্ড গড ব্লেছ ইউ অল